আমাৰ চিডলি সমষ্টিত প্ৰাৰ্থী বিশিষ্ট অধিবক্তা আৰু আমাৰ জিলা কংগ্ৰেছৰ সভাপতি সঞ্জীৱ বোৱাৰী ডাঙৰীয়াই নমিনেশ্যন দিয়াৰ পাছত আমিতো উদ্ধ নকৰোঁ বা আমাৰ কেনচেলো নহয়, গতিকে আজি মই কোনো ডাঙৰ ৰাজহুৱা সভা কৰা নাই। আমি এটা পৰিকল্পনা কৰিছোঁ যে চিডলিত 207টা পুলিং ষ্টেচন আছে, 273 যি পুলিং ষ্টেচন, আমি প্ৰায় 2টা দশক এই সমষ্টিত সংগঠন আমি কৰিবলৈ সুযোগ পোৱা নাছিলোঁ, কাৰণ আমি ইলেকশ্যনেই খেলা নাই। আমি 20 বছৰ মূৰত ইলেকশ্যন খেলিছোঁ, সেইকাৰণে আমি তাৰ লক্ষ্য লৈছোঁ যে 273খন পথসভা, কাৰোবাৰ চোতালত কৰিম, কাৰোবাৰ ঘৰত কৰিম। এতিয়া এইখন মোৰ ছেকেণ্ড মিটিং আৰু আমি হাজাৰ হাজাৰ শ মানুহ আমাৰ কাৰাপশ্যনৰ পইচা নাই, আমি BTRত লুণ্ঠন কৰিব পৰা নাই, আমি নকৰোঁ, আমি চিণ্ডিকেট চলোৱা নাই, লোন লৈ পেলাই চৰকাৰ চলাই থকা নাই, গতিকে আমি সাধাৰণভাৱে এজন সাধাৰণ অধিবক্তা হিচাপে তেখেতৰ যিটো শক্তি আৰু আমাৰ দলৰ বিভিন্ন আমাৰ জাকিৰ হুছেইন চিকদাৰ ডাঙৰীয়া আছে কাৰ্যকৰী সভাপতি, তেওঁ লগত থাকিব, আমাৰ মীৰা বৰঠাকুৰ থাকিব, আমাৰ APCCৰ কেইবাজনো জ্যেষ্ঠ নেতাক আমি দায়িত্ব দিছোঁ, তেখেতসকলে আমাৰ সঞ্জীৱ বোৱাৰীক লৈ আমি 273খন পথসভা কৰি আমি ৰাইজক এই কথা বুজাব বিচাৰিছোঁ যে UPPL BPF হৈছে ছদ্মবেশী BJP, দিশপুৰত UPPL আৰু BPFয়ে চৰকাৰ কৰিব নোৱাৰে, দিল্লীত কেতিয়াও UPPL BPFয়ে চৰকাৰ কৰিব নোৱাৰে। ইতিমধ্যে গোটেই দেশৰ মানুহে BJPৰ বিৰোধী অৱস্থান গ্ৰহণ কৰিছে, অসমতো ৰাইজে BJPক প্ৰত্যাখ্যান কৰিব 2026ত, আৰু 2026লৈকে আমাৰ সঞ্জীৱ বোৱাৰী ডাঙৰীয়া এগৰাকী যাতে জ্যেষ্ঠ বিধায়কৰ এটা সুযোগ পাব পাৰে, তাৰ কাৰণে এই 16 মাহৰ কাৰণে এতিয়া বিধায়ক হ'ব, এই 16 মাহ আমাৰ সঞ্জীৱ বোৱাৰীক ৰাইজে আঁকোৱালি ল'ব, আৰু পৰৱৰ্তী সময়ত যেতিয়া দিশপুৰত চৰকাৰ আহিব তেতিয়া আমাৰ নেতা সঞ্জীৱ বোৱাৰীয়ে এই অঞ্চলৰ ৰাইজক সেৱা কৰাৰ সুযোগ পাব, এইখিনি আমি ৰাইজক কৈছোঁ। প্ৰমোদ বড়োক আৰু হাগৰা মহিলাক আপুনি কৈছে পিঠিত BJPৰ চিম্বল, বুকুত তেওঁলোকৰ দলৰ চিম্বল, একদম সঁচা কথা। আপুনি এতিয়া হাগৰামা মহিলা ডাঙৰীয়া চিম্বল হৈছে নাঙল, আৰু প্ৰমোদ বড়ো ডাঙৰীয়া চিম্বল কি? ট্ৰেক্টৰ। পিঠিফালে চাব আৰু তেওঁলোকৰ পোষ্টাৰবিলাক আপুনি উল্টা ফালে চাব, অৰ্ডাৰ আছে BJPৰ অৰ্ডাৰ আছে যে তোমালোকে আগফালে নাঙল লগাব লাগিব, পিছফালে পদুমফুল, আগফালে ট্ৰেক্টৰ, পিছফালে পদুমফুল, পদুমফুলটো ঢাকি পেলাই থয়। সেইকাৰণে মই ৰাইজক কৈছোঁ দিশপুৰত BJPক লাগে নে কংগ্ৰেছক লাগে, আৰু এইটো যোৰা তাপুলি দি পেলাই চৰকাৰৰ লগত লিংক কৰিবলৈ কি দৰকাৰ আছে? BPFক ভোট দিয়া মানে, UPPLক ভোট দিয়া মানে তেওঁলোকেতো দিশপুৰত মুখ্যমন্ত্ৰী নবনায়, চৰকাৰ নবনায়, এটা বা দুটা বিভাগ পাব। কংগ্ৰেছক যদি দিয়ে কংগ্ৰেছে চৰকাৰ বনাব, গোটেই চৰকাৰখনে সঞ্জীৱ বোৱাৰীৰ লগত থিয় হ'ব, সেই কথাখিনি কৈছে। আজি তাৰিখততো ৰাইজে কৈ আছে, আপোনালোক সংবাদ মাধ্যমে কৈ আছে যে কংগ্ৰেছে যোগ্য প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে, চিডলিত আমাক বহুতে উপলুঙা কৰি আছে, চিডলিত আমাক বহুতে ঠাট্টা মস্কৰা কৰি আছে, আপুনি নিজে দেখিছে। এইখন আমি এখন বুথৰ সভা পাতিছোঁ, তাত ৰাইজ ওলাইছে, ৰাইজৰ মুখ চালে আপুনি গম পায় যে ৰাইজৰ মনত বহুত চিন্তা, ৰাইজ বহুত হেঁচাৰ মাজত আছে, ৰাইজে এটা বিকল্প বিচাৰি আছে, আৰু সেই বিকল্প আমি দিবৰ কাৰণে চেষ্টা কৰিছোঁ। সেইখিনি কথা নৱেম্বৰ মাহটো যাবলৈ দিছোঁ, পিছত পাতিম। নৱেম্বৰ পাছত, নৱেম্বৰটো ইলেকশ্যন হৈ যাওক। ভৱেশ কলিতাই ইয়াতে কৈ গৈছে যে আপোনালোকে 26ৰ কথা কৈ আছে, আপোনাৰ নিজৰ দলটোকে আপোনালোকে এতিয়া নিয়ন্ত্ৰণ কৰিব পৰা নাই। কলিতা ডাঙৰীয়াই থাকিলে অসমৰ বহুত খবৰ নাপায়। এতিয়া BJPয়ে আপোনাৰ ঢলাইত 2জন কেণ্ডিডেটে খেলি আছে, কলিতা ডাঙৰীয়াক খবৰটো আপোনালোকে দি দিব। আপোনাৰ বঙাইগাঁৱত AGP 2জন কেণ্ডিডেট, আমাৰতো 5টা সমষ্টিত 5জন কেণ্ডিডেট। মোৰ ৰাজ্য সভাপতি হিচাপে মই চাব লাগে যে 5টা সমষ্টিত মোৰ 5জন কেণ্ডিডেট হয়, এতিয়া ইয়াত BJPৰ 2জন কেণ্ডিডেট, BJPয়ে ৰাইজক অপশ্যন দিছে, BJPৰ 2জন কেণ্ডিডেট, আৰু BJPয়ে UPPL আৰু BPFক যুঁজাই পেলাই ধ্বংস কৰি মাজেদি নিজে BTR ইলেকশ্যনলৈ আহিব বিচাৰিছে, আপুনি চাই থাকক। যোৱাকালি মুখ্যমন্ত্ৰীয়ে কৈছে যে কংগ্ৰেছৰ 20% টিকট বিক্ৰী হয়, কি কথা? প্ৰথম যেতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া জালুকবাৰীত 3বাৰ আমাৰ পৰা টিকেট লৈছিলে, তেতিয়া কিমানত কিনিছিলে সুধিব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।